এনেকে অজস্র কাম তেও প্রথম বাটকুটিয়া অসমত গটিকে এই কামবৰ এনআরএল এনআরএলও অসম শক্তি আধারত করা এনআরএল খন হিদনা আজি কেইদিনমানৰ আগতে বিক্রী করলে তৈল ক্ষেত্রৰ কারণে ইমান যুঁজিলে অসম আন্দোলনত অসমৰ ছাত্রসকলে প্রফুল্ল মহন্তৰ নেতৃত্বত অসমৰ সর্বসাধারণ রাইজে কিন্তু সেই তৈল ক্ষেত্রবিলাক এটা এটাকে বিক্রী করে দিছে আজি জাগিরোডৰ পেপার মিল এই সরকারে বিক্রী করে দিলে এয়ারপোর্টখন বিক্রী করে দিলে লোকপ্রিয় গোপীনাথ বৰদলৈ নামটো নুমাই গল এতিয়া এই যে অসমৰ জাতীয় সত্তা বিক্রী করে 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 তেওঁলোক চলি আছে তাত হাত মিলাব প্রফুল্ল মহন্ত নোৱাৰে হাত মিলাব তাত হাত মিলাইছে এসামে আর তিনটা মন্ত্রীর কারণে হাত মিলাইছে কেটামান চেয়ারম্যানের কারণে হাত মিলাইছে আর সেই কারণে টিপাটো বেলেগত মানে কথাখিনি বেলেগ কেটা এই প্রমাণ যে কি ধরনের মানুষে আজি অসম গণ পরিষদ দলটো চলাইছে আমি খুব লাজ পাইছো খুব দুঃখিত হয়েছো আমি কেনেকে মুখ দেখুৱাম আজি শহীদসকলৰ পৰিয়ালবিলাকক কেনেকে মুখ দেখুৱাম আজি সমগ্র অসমৰ আন্দোলনকারী মানুহক কেনেকে মুখ দেখুৱাম অসমৰ জাতীয় সত্তা ধৰি ৰখা যিখিনি মানুহে আজি চাকৰি বাকৰি নকৰিও নাপায়ো ইমান দিনে বয়স তেওঁলোকৰ গোল পাৰ হৈ গ'ল তেওঁলোকৰ ল'ৰাৰ বয়সো পাৰ হৈ গ'ল ছোৱালী বয়সো পাৰ হৈ গ'ল চাকৰি কৰা কিন্তু তথাপিও তেওঁলোকে আমাৰ পতাকাখন অসম গণ পৰিষদৰ পতাকাখন তেওঁলোকে কিন্তু ধৰি ৰাখিছে সেইখিনি মানুহক আমি কেনেকে মুখ দেখুৱাম আমি বিক্ৰিয়াৰ হ'ব নোৱাৰোঁ আমি প্ৰতাৰণা শিকা নাই আমি নিজের ব্যক্তিগত স্বার্থর কারণে দেশের স্বার্থক বিক্রি করবলে শিকা নাই আজি পরিবর্তনের কথা কয়ে আছে সরকারে যে পরিবর্তন আহিব লাগে পরিবর্তন হয়েছে উন্নত হয়েছে উন্নয়ন হব লাগে উন্নয়ন কত হয়েছে উন্নয়ন এনআরএল বিক্রি করলে উন্নয়ন হয় নেকি লোকপ্রিয় গোপীনাথ বরদলে আন্তর্জাতিক বিমানবন্দর বিক্রি করলে উন্নয়ন হয় নেকি বাইদেউ আপনার যথেষ্ট ক্ষোভ আছে আমি গম পাইছো নিশ্চয় কিন্তু শেহতীয়া যে স্থিতি কি হব বটদ্রোয়ার পৰা ইতিমধ্যে নমিনেশন লৈছিল রাইজে মরম আসলে মহন্ত ডাঙরিয়ার প্রতিভা আমন্ত্রণ জানাইছিলে বটদ্রোয়ায়ও আমন্ত্রণ জানাইছিলে রূপহীয়ে আমন্ত্রণ জানাইছিলে বিভিন্ন হেৰিৰ পৰা সমষ্টিৰ পৰা আমন্ত্রণ হাজয়েও আমন্ত্রণ জানাইছিলে বহু মানুহ আহিছিলে আর সিদিনা এয়ারপোর্টতো তেওঁক আনিবলৈ যাওঁতেও মানুহখিনি সেইটো মনৰ ভাব লৈ গৈছিলে যে আমাৰ সমষ্টিলৈ আমি লৈ আহিম কিন্তু কথাটো হৈছে কি তেওঁ কৈছে যি সময়ত দেশৰ ৰাজ্যখনৰ এনেকুৱা অৱস্থা যে মাত্ৰ ৰাজনীতিত তেওঁ কোনটো সমষ্টিৰ পৰা খেলিব সেইটো বিচাৰ্য বিষয় নহয় তাতকৈ বহুত ওপৰত চিন্তা কৰিবলগীয়া কথা তাতকৈ বহুত ওপৰত চিন্তা কৰিবলগীয়া কথা যে দল আজি যিটো দল তেওঁ গঠন কৰিছিল য'ত তেওঁ প্ৰতিষ্ঠাপক সভাপতি সেই দলটোৰ আদৰ্শটোৱেই নাইকিয়া কৰি পেলালে সেই দলটোৰ কোনো আদৰ্শই নাইকিয়া হৈ গ'ল এতিয়া গতিকে এনেকুৱা ক্ষেত্ৰত তেওঁ এনেধৰণৰ ৰাজনীতিত তেওঁ ইচ্ছুক নহয় সেইকাৰণে তেওঁ কৈছে যে নিৰ্বাচন কেন্দ্ৰিক ৰাজনীতিত মই বিশ্বাসী নহয় যি সময়ত এনেকুৱা ধৰণৰ পৰিস্থিতিয়ে সৃষ্টি কৰিছে নিজে তেওঁ গঠন কৰা দলটোৱে গতিকে তেওঁ কৈছে নিৰ্বাচন মই নেখেলোঁ কিন্তু অসমৰ ৰাইজৰ লগত মই থাকিম অসমৰ ৰাইজৰ লগত মই আছোঁ ছাত্ৰাৱস্থাৰ পৰা সেই 25 বছৰ বয়সৰ পৰা 22 বছৰ বয়সৰ পৰা আজিলৈকে মই আছোঁ গতিকে অসমৰ ৰাইজৰ হকে মই কাম কৰি যাম অসমৰ ৰাইজৰ হকে মই থাকিম আৰু অসমৰ ৰাইজৰ হকে যিমান দিন মোৰ শৰীৰত তেজ থাকে যিমান দিন মই উশাহ লৈ থাকোঁ সেই উশাহ থকালৈকে মই অসমৰ ৰাইজৰ লগতেই থাকিম অসমৰ ৰাইজৰ হৈ কাম কৰিম মই মোৰ আদৰ্শৰ পৰা বঞ্চিত নহওঁ নিজকে আঁতৰাই নানো চুলি মানুহ আঁতৰাই নহয় তেতিয়া আমি খাৰবুলিত থাকিবই লাগিব থাকিমেই আমি খাৰবুলিত আনন্দমনে থাকিম ফ্ৰীলি থাকিম মুক্তভাৱে থাকিম আমি কেতিয়াবা বিচৰা ধৰণে কাম কৰিব পৰা নাই ফুলনিত দুটা ফুল ৰুব পৰা নাই আমি সেইটো ৰুব পাৰিম আমি দুখন ভাল কিতাপ মনোযোগ দি পঢ়িব পাৰিম আমি দুটা ভাল কথা চিন্তা কৰিব পাৰিম আমি জীৱনৰ বেছিভাগ সময় এটা বান্ধোনৰ মাজত থাকিলোঁ এতিয়া আমাৰ মুকলি লাগিছে ফ্ৰেছ লাগিছে ফ্ৰী লাগিছে যে আমি নিজৰ ঘৰত থাকিম নিজৰ ঘৰৰ চোতালত বহি আমি জোনাক চাম নিজৰ ঘৰৰ চোতালত বহি ৰাতিপুৱাৰ সূৰ্যোদয় চাম বহি আৰামত দুখন কিতাপ পঢ়িম ভালকৈ থাকিম ধুনীয়াকৈ সকলোৱে হাঁহি মাতি আনন্দ কৰি সেইটো আমি আমাৰ বহুত দিনৰ পুৰণা বহু দিনৰ সপোন কিছুমান মানুহৰ থাকে যিবিলাক মানুহে পৰিস্থিতিগত কাৰণত কৰিব নোৱাৰে আমি আমি সৌভাগ্য আমাৰ যে আমি সেইখিনি কাম কৰিবলৈ অকণমান